গো বিধেয়ক নহয়, অসমত গো মাংস নিষিদ্ধ কৰিবলৈ দাবী জনালে স্বয়ং AIUDFৰ সংখ্যালঘু বিধায়ক জাকিৰ হুছেইন লস্কৰে। গো হত্যা আৰু গো মাংস বিক্ৰী বন্ধ কৰিবলৈ কোৱা হাইলাকান্দি সমষ্টিৰ বিধায়ক জাকিৰ হুছেইন লস্কৰে মুখ্যমন্ত্ৰীৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰে। মহাজোঁটৰ বিগ ব্ৰাদাৰ কংগ্ৰেছকো সমালোচনা কৰে বিধায়কগৰাকীয়ে। পাৰ্টি ষ্টেণ্ড নহয়, এইটো মোৰ ষ্টেণ্ড, সেইটো গোটেই বন্ধ কৰি দিব লাগে। গো হত্যাটো গোটেই বন্ধ কৰি দিব লাগে। অসমত সম্পূৰ্ণৰূপে নিষিদ্ধ হ'ব লাগে গো হত্যা আৰু গো মাংস বিক্ৰী। এই দাবী জনালে স্বয়ং AIUDFৰ সংখ্যালঘু বিধায়ক জাকিৰ হুছেইন লস্কৰে। হাইলাকান্দি সমষ্টিৰ বিৰোধী বিধায়কগৰাকীৰ স্পষ্ট মত, গো মাংস ভক্ষণ বন্ধ হওক। কেৱল হাইলাকান্দি জিলাতে নহয়, সমগ্ৰ ৰাজ্যতে গৰু হত্যা আৰু ইয়াৰ মাংসৰ প্ৰচলন সম্পূৰ্ণৰূপে বন্ধ কৰাৰ বাবে জোৰদাৰ দাবী তুলিলে বিধায়ক জাকিৰ হুছেইন লস্কৰে। গো হত্যাটো গোটেই বন্ধ কৰি দিব লাগে। গো হত্যাটো গোটেই বন্ধ কৰি দিব লাগে। আপোনাৰ হাইলাকান্দি সমষ্টিৰ বন্ধ হ'ব লাগে না, গোটেই আসামৰ কাৰণে কৈছোঁ। এই বিল যে বিলত যি প্ৰভিশ্যন আছে, সেই প্ৰভিশ্যনত মানে আৰু ঝামেলা লাগি থাকিব সদায়, সেইটো কাৰণে গোটেই ষ্টেট বন্ধ কৰি দিলে আৰু একো নহয়। মহাজোঁটত আছেনে AIUDF? ফাট মেলিছে নেকি কংগ্ৰেছ আৰু AIUDFৰ মাজত? বিৰোধী দল দুটাৰ বিধায়কসকলে সঘন লিপ্ত হৈছে তৰ্ক যুদ্ধত। কংগ্ৰেছক কঠোৰ ভাষাৰে সমালোচনা কৰে AIUDFৰ বিধায়ক জাকিৰ হুছেইন লস্কৰে। জাকিৰ হুছেইন লস্কৰৰ মতে, বিগ ব্ৰাদাৰৰ ধৰ্ম পালনত কংগ্ৰেছ সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে। কংগ্ৰেছৰ কালচাৰে আৰু কংগ্ৰেছে এইটো বুজিব লাগিছিল যে সদায় মানে বিগ ব্ৰাদাৰৰ এটা ৰোল লয়। আসামত AIUDFে 100% ৰিজাল্ট কৰিলে, কংগ্ৰেছে কি পাৰ্চেণ্টেজত ৰিজাল্ট কৰিলে? গোটেই ভাৰততো কংগ্ৰেছৰ ছেইম পজিশ্যন, নিজে নিজৰ ভিতৰত পাৰ্টিটো পিছত নিজৰ ইণ্টাৰেষ্টটো আগত ৰাখে, সেইটো কাৰণে কংগ্ৰেছৰ আজিৰ দিনটো দেখিব লগা হ'ল। মুখ্যমন্ত্ৰীক প্ৰশংসা কৰাৰ অঘোষিত প্ৰতিযোগিতা চলিছে AIUDFত। এজনৰ পিছত আনজন AIUDFৰ বিধায়ক নামিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰশংসাত। মুখ্যমন্ত্ৰীৰ প্ৰশংসা কৰি যিজন ভাল, ইজনক ভাল ক'ব লাগে। মইতো আজিও কওঁ, তেখেতৰ বিকল্প নাই আৰু। আসামত যিমান কষ্ট কৰি আছে, আপুনি চাওক, ভৰি দেখা নাই, একদম পিন পইণ্টত তেখেতৰ নলেজ আছে। ফাঁকি দিবৰ মানে অফিচাৰবিলাকে ফাঁকি দিব নোৱাৰে, তেখেতে ক'ব পাৰে যে এইটো তেনেকুৱা প্ৰব্লেম আছে। এইটো অভাৰঅল মানুহজনে জানা মানুহ, এইটোতো স্বীকাৰ কৰিব লাগে। AIUDFৰ সূত্ৰৰ পৰা জানিব পৰা মতে, দলটোৰ তিনিগৰাকী বিধায়কে যোগদানৰ বাবে কথা বতৰা চলাইছে বিজেপিৰ সৈতে। বিপুল বৰ্মনৰ ৰিপৰ্ট, News18, অসম, নৰ্থ ইষ্ট।